Hello, welcome back to my channel. I'll get NAGA. My agelaga video de NAGA manu iti 1951 de ki lobo nimite takan iti tan impress iti kurishe. Hugina ita question kurato hale. NAGA manu to sovereignty lage. NAGA manu to freedom hovo lage. Hugina ita takan iti tan impress kuride laga ita se. Hugina moi aji iti jonai de ase. Mangan arubi আজি একটা লৈ গেনে আরবি কথা কৰিবলে মন আছে মগন আগে লাগা এপিসোডতে এটো শিলন একৰ্ড আৰু পিস কেম লাগা এটো কথা কৰিছে আৰু ইতিয়া নাগা মনুগান এবাৰ এটো ঠিক পাবিবলে টাইম হৈ যা আছে মই আগে লাগা ভিডিওতে এটো প্ৰফেসি কৈ গিনা থাকা এটো বি মই কৈ দিছে আৰু তাতে প্ৰফেসিতে কি লিখি গিনা আছে মই আগে লগা ভিডিওতে এইটো খান বি তালগা প্ৰফেচিটো কি নাগা লিখি আছে এইটো আমি মই দেখাই দিছে এতিয়া নাগা মানুহ গান ফেকশ্যন আলাগ আলাগতে থাকিবি গ্ৰুপ আলাগ আলাগ কৰি থাকিবি মগান এতিয়া একটা হ'বলে লগা টাইমতে আহি যাইছে মগান এতিয়া 44 ইয়াৰ্ছ আলাগ হৈ কিনে এতিয়া যাই আছে 4 ডিকেডছ ওপৰ মান মন নামিলি কিনে একজন একজন লগা লাইফ লৈ কিনে নিজৰ লগা খুচি খুচি লৈ কিনে মন আলাগ আলাগ হৈ কিনে নাগা মানুহে এতিয়া আৰু বিয়া বিয়া হৈ কিনে যাই আছে নাগা পাব্লিক নাগা মানুহ মান থাকিবলৈ নাপাৰে হৈ যা আছে এতিয়া মোক লগা চাই কিনে আহা তেন্তে মান এতিয়া লাষ্ট ষ্টেজতে থকা নিচিনা সি হৈ আছে যিবোৰ মই নাগা মানুহ লগা ফিউচাৰ এইটো চাই কিনে অহা টাইমতে নাগা মানুহ লগা ফিউচাৰটো মানুহ লগা চাৰ্ভেণ্ট কৰিবলৈ থাকি আছে মোক এতিয়া বি ৱেক আপ নকৰিলে গুমাই নাথাকা এতিয়া বি না উঠিলে মোক লগা ড্ৰেইন চান ড্ৰেইন ডক্টৰ্ছ খান যেনে মানুহ লগা কাঞ্চা সদায় মানুহ লগা আণ্ডাৰতে থাকিনে বহিয়া লগা এইটো হ'বলৈ আছে পৃথিৱীৰ নাগা লিডাৰ্ছ খান কিমান মানুহ আপুনি লগা জেনেৰেশ্যন মৰম কৰে কিমান মানুহ নাগা মানুহ নেশ্যন এইটো মৰম কৰে আপুনি কাৰণ উঠি কিনে পিছ নিমিতে নাগা মানুহ আলাগ আলাগ জেগাতে যা খান চব টানি কিনে একটা কৰি দিবলৈ মান এতিয়া কাম কৰিব লাগি আছে নাগা মানুহ লগা ৰাইট এইটোতো একদম ক্লিয়াৰলি থাকি আছে মান ইণ্ডিয়া লগা কালচাৰ লিভিং ষ্টাইল কেৰেক্টাৰ আলাগ আলাগ চাতামতে মোকান এতিয়া বি নামিলে চব জেগাতে বি মোকান আলাগ আছে লিভিং ষ্টাইল হবি মেনাৰ কাৰণ হবি কেৰেক্টাৰ হবি কালচাৰছ হবি চব বি মোকান আলাগ আছে যদি নিমিতে মোকান লগা ৰাইটটো কেতিয়া বি খতম হ'বলৈ নাপাৰিব হ'লে বি মোকান নিজৰ লা ভিতৰতেহে মন নামিলি কিনে একজন একজন লা কথা ল'ব নাপাৰি কিনে লিডাৰশ্বিপ এইটোহে ল'বলৈ মন হৈ কিনে এতিয়া তাত বিত যাই আছে নিজৰ লগা মনতে না আহিলে কেতিয়াবা নহ'ব এইটো লগা হিচাপতেহে বিৰা আছে এনেকুৱা লগা মাইণ্ড ছেট থকা তাকতো মোক কেতিয়াবা নহ'ব বোলে কি কি লগা গ্ৰুপতে থাকিলে বি আপুনি আপুনি লগা মন ডাউন কৰিবি এইফালে হ'লে বি আপুনি আপুনি লগা মন ডাউন এইটো নকৰিবি না হাম্বল হৈ কিনে মোক কথা কৰিছে বোলে তাতেতো যি হ'লে বি এটা কৰিব পাৰিব হ'লে বি এতিয়া নিচিনা মই লগা নহ'লে নহ'ব মই লগা সেই খালী এইটোৱে ৰাইট আছে এইটোৱে ৰাইট আছে কৈ থাকিলে মোক এইটো কেতিয়াও নাপাৰিব মোক এতিয়া চাই কিনে আহাতাম দে নাগা পলিটিকেল বেকগ্ৰাউণ্ড এইটো ক'তে থাকে নাগা মানুহ ক'তে পৰা চুৰু কৰিছে মোক তাতেই হ'ব লাগে কিলে মানে তাইখন ইটো নিমিতেহে নাগা মোক লগা ফ'ৰ ফাদাৰ্ছখন তাইখন লগা খুন দি কিনে আছে তাইখন কি ল'ব নিমিতে তাইখন ক'তে পৰা তাইখন লগা খুন দিছে তাই লগা লাইফ চেক্ৰিফাইচ কৰি দিছে মগান তাতে খাৰাক নকৰিব নেকি খালি ইটো পইণ্ট একদম ডাঙৰ এইটো আছে আপুনি কি কি কৈ থাকিলে বি আপুনি লগা ৰিজন আপুনি লগা ৰাইটছ কি কি কৈ থাকিলে বি লাষ্টে মোকান লগা পলিটিকেল বেকগ্ৰাউণ্ড এইটো চাব লাগিব মোলা থাউজেণ্ডছ অফ থাউজেণ্ডছ নাগা মানুহ চেক্ৰিফাইচ কৰে এখন কি ল'ব নিমিতে কি কৰিব নিমিতে
takhan itu sacrifice korise takhan murise ki nimide itu kan laga first bisari le na takhan laga piche khara koribo hole makan takhan laga footprint itu tate jabo lagibo takhan laga footprint takhan laga sacrifice itu moron lage one itu laga piche khara koribo lage hoigine thakise hole mokan itia ekta hobo lagi jaise kiman deri mokan mon na miligine ekjun laga life logine jabo ajigali to isro moron pra mokan itu cease fire ni naga laga underground roots tebi na hoi jaise hole bi mokan ni naga laga aro bi olawale chances bi shi hoigine ase itu na ola agebra mokan peace hobo lagi ase itu factional leaders kan abun kan sob dikhi gine feel te kam kuri gine aha manu kan ase naga manu ko te bara suru kuri se abun kan sob jani ase aru poila apuni laga kho manu apun laga grandfather apun laga baba kan sacrifice kura laga ai bar badi sabina ki nimite sacrifice kuri se ko te thagi ne ta kan sacrifice kuri se ki lobo nimite ta kan sacrifice kuri se itia factional leaders kan aro faction alag kada thaga kan ebar nijor laga khandan manu nijor laga baba takan muri gine ja takan laga life itu sacrifice laga ba bise bole awuninga tete janibo moi yete thakile bi moi itu galti hoise nijor ke janibo lagi laga time ahi jaise itia naga manu kan public manu hobi ki kam kuri thakibe mogan uthi bole time ho jaise bishi manu bi naga manu freedom paile kinika thakibo inaga narrow minded manu bishi thaki ase holi moi itu kan ke to itu ekdom mon choto manu to mon narrow itu kan itu e kobo world e ekta nation bi একদম ভাল হৈ কিনে ডেভেলপ হৈ যায় কিনে তখন ইণ্ডিপেণ্ডেন্স পালাগা এইটো নহয় হ'লে বেছি নেশ্যন বি নগাঁও পৰাই বি একদম বেকৱাৰ্ড হৈ কিনে তখন বি ফ্ৰীডম পাই পিছতে তখন নিজৰ ডেভেলপ হ'ব লগা এটা আছে হ'লে বি এতিয়া নগা মানুহ লগা মন দে সেই নগা বেছি থাকি কিনে আছে নগা মানুহটো এটা নিদিল বনা লগা মেচিন বি নাই গৈ এটা মাৰ্চেচ বনা লগা মেচিন বি নাই ইণ্ডাষ্ট্ৰি বি নাই গৈ সঁচা আছে মোকান এতিয়াতো থকা নাই কেলে মানে মোকানটো ফ্ৰীডম পোৱা নাই মোকান কি এতিয়া বি ফ্ৰী কৰি দিয়া নাই ইণ্ডিয়া মানুহটো বাই ফ'ৰ্চ কৰি নাই তাকান এতিয়া বি থাকি আছে মোকান কি একো বনাবলৈ নাদিব হ'লেও বি তাকান মোকানকে চাৰি কিনে যাইছে হ'লে অট'মেটিকেলি নগা মানুহ একদম ব্ৰিলিয়েণ্ট আছে একদম ইণ্টেলিজুৱেল আছে কি হ'লে বি বনাব পাৰিব মই এইটোতো একদম এচিউৰেঞ্চ এইটো দি আছে এইটোৰ পৰা মই কোন মানুহ এনেকা লাভা কথা ওলাই থাকে আপুনি কাৰণ মৰম পৰা এইটোতো আৰু নকবি এইটোতো এটা চৰম লগা কথা আছে সেইকাৰণে মই এইটো নগা মানুহকে কৈ আছে নগা মানুহকে মৰম কৰা মানুহ বেছি আছে মৰম কৰা নেশ্যন বি থাকিব যদি মোক এইটো ফ্ৰীডম হৈ যাইছে বোলে নগা মানুহ এক্লা নাপাৰিলে বি মোখান লগা ফ্ৰেণ্ডলি কাণ্ট্ৰিজখন আৰু ইণ্ডিয়া মানুহ বি মোখানকে নাচাৰিব পাৰে তাক তাক আমি মোখানকে বন্ধ কৰিব আৰু বেছি মানুহ বি মোখান ফ্ৰীডম এইটো পাইছে বোলে বৰ্মা মায়ামাৰ খান নিচিনা দুখ পাব এনেকুৱা কৈ আছে হ'লে বি নগা মানুহ এইবাৰ ঠিক ভাবি চাবি মায়ামাৰ হ'লে বি মোখান পৰা একদম দুন আছে মোখান এইটো মোবাইলতে টিভিতে তখন লগা চিটি খান তখন লগা টাউন খান চাবি না তখন মোখান পৰা একদম দুন হৈ কিনে তখন থাকি আছে হ'লে বি এতিয়া লগা চিচুৱেশ্যনটো হ'লেতো তখন ডেমক্ৰেচি ইটো কুট হৈ কিনে থকা পৰা বৰ্মাটো ইটো ঘিৰি কিনে থকা ইটোহে আছে কোনোবা মানুহ আৰু সেনেকুৱা কৈ থাকিছে হ'লে আপুনি কাৰণতো ফ্ৰীডম এইটো নালাগে এইটো লগা হিচাপতে আছে আপুনি কাৰণ মন একদম ছোট এক চাল দু চাল ডুবতে থাকিবলৈ মন নাই এইটো লগা হিচাপ পৰাই আপুনি কাৰণ কৈ আছে নেকি আপুনি কাৰণ এতিয়া আৰাম পৰা থকা পৰা
একো ফ্রিডম নালাগে ইনা লাগা তে থাকি আছে নাকি এতিয়া নাগা মানুহ বেশি মানুহ ফ্রিডমটো নালাগে ফ্রিডম ল'লে বি ইতিপাৰা বি ভাল নহ'ব এনেকুৱা কৈ থাকে আপুনি কাৰণ একবাৰ ঠিক ভাবি চাবি এতিয়া লগাটো হ'বও পাৰে হ'লে বি আপুনি লগা বাচ্চা আপুনি লগা জেনেৰেশ্যনটো আৰু বি আহিব তখন ইমিতে একো নাভাবিব নাকি আপুনি নাগা মানুহ একবাৰ ঠিক ডিপলি ষ্টাডি কৰি চাইছে বোলে কোন মানুহ ফ্ৰীডম নাপালেই ভাল হ'ব কোন মানুহ এমুখান মাচেছ লগা ইণ্ডাষ্ট্ৰি এতিয়াবি নাই নিৰল বান্না লগা ইণ্ডাষ্ট্ৰি এতিয়াবি নাই এনেকুৱা কয় আপুনি কাৰণ এইবাৰ এইটো ঠিক ভাবি কিনে কি লগা নেশ্যন তখন একদম ঠিক ঠাক থাকি কিনে তখন এইটো ফ্ৰীডম পাইছে এইটোতো ৱৰ্ল্ড এইটাক নেশ্যন বি নাথাকিব ফাইট কৰি কৰি কিনে তখন বি একদম বিয়া হৈ কিনে একদম মৰিবলৈ থকা যিটো দেই তখন পাই কিনে ফ্ৰীডম হোৱাৰ পিছতে তখন কি কি বনাব পাৰি কিনে উঠিয়ে লগা চব বি ইটোৱে আছে নগা মানুহ বি কিলে নাপাৰিব নগা মানুহ একদম ভাল আছে নগা মানুহ যি হ'লে বি উঠিব পৰা মানুহ বেছি আছে নগা মানুহ এনেকুৱা মন ডাঙৰ হৈ কিনে মোখা লগা গ'ল এইটো বিচাৰিব লাগি আছে নগান মন এইটো ছোট হৈ কিনে এইটো এটা হেজিটেশ্যন মাইণ্ড ছেট থাকি কিনে মোকান কি কি কৰিছে বোলেতো মোকান ছাকচেছ হ'বলৈ এইটোতো নাপাৰিব মই আজি এইটো নগা মানুহৰ লগতে এটা মই লগা মনতে কি থাকি আছে এইটো শ্বেয়াৰ কৰি আছে মোকান সদায় এটা কুৱেশ্যন এটা কুইজ নিচিনা কুৱেশ্যন কৰি কিনে যাই থকা নিচিনা এইটো নাগা পিপলছ কনভেনশ্যন এম পি চি হৈ কিনে এটা থাকিছে তাতে কোন লিডাৰ কৰি কিনে কোন প্ৰেচিডেণ্ট চেয়াৰমেন নিচিনা থাকি কিনে এইটো লগা লৈ যাইছে এইটো মানুহ লগা নাম কৈ দিছে বোলে এইটো বেছি ভাল হ'ব সদায় মই নাগা মানুহ লগা কথা নিজৰ লগা কথা এইটো প্ৰমোট কৰি কিনে যাই থকা নিচিনা নাগা মানুহ কাৰণ আপুনি নিজৰ লগা কথা এইটো ক'বলৈ নাপাহৰিবি কেলে মানে আপুনি এইটো কথা ক'বলৈ পাহৰিছে বোলে ইউ লছ ইয়ৰ আইডেণ্টিটি আপুনি কোন আছে আপুনি এইটো হাৰাই যাইছে এইটো নিমিতে সদায় আপুনি নিজৰ লগা কথা এইটো কৈ কিনে যাবি হৈ কিনে মই এইটো কৈ আছে থেংক ইউ অল গড ব্লেছ নাগালেণ্ড গুড নালিম